বিফার্ম কোর্সৰ শ্বৰ্টলিষ্টেড কেণ্ডিডেটৰ লিষ্ট আহি গ'ল। কেইদিনমান আগতে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বিফার্ম কোর্সৰ এডমিশ্যনৰ ফৰ্ম আহিছিল। তেতিয়া ছাত্ৰ ছাত্ৰীক ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হৈছিল। তেতিয়া বহুত ছাত্ৰ ছাত্ৰীয়ে এই বিফার্ম কোর্সৰ ফৰ্ম ফিল আপ কৰিছিল। সেইসকল কেণ্ডিডেটৰ শ্বৰ্টলিষ্টেড লিষ্ট আহিছে। এই লিষ্টত যাৰ যাৰ নাম আহিছে সেইসকল কেণ্ডিডেটৰ এতিয়া কাউন্সিলিঙত যাব লাগিব, ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব, তাৰপিছত ল'ব পাৰিব কেণ্ডিডেট এডমিশ্যন। যিখন লিষ্ট আহিছে এই লিষ্টত বহুত কেণ্ডিডেটৰ নাম আহিছে, টোটেল পেজ আছে 7টা, বহুত কেণ্ডিডেটৰ নাম আহিছে। এতিয়া কেণ্ডিডেটক ইম্পৰ্টেণ্ট পইণ্টখিনি জনাই দিয়া হ'ব। বিফার্ম কোর্সৰ যিখন লিষ্ট আহিছে শ্বৰ্টলিষ্টেড কেণ্ডিডেটৰ লিষ্ট, সেই লিষ্টত যাৰ যাৰ নাম আহিছে সেইসকল কেণ্ডিডেটৰ কাউন্সিলিং ছেপ্টেম্বৰ মাহৰ 1 তাৰিখত হ'ব ইয়াত উল্লেখ কৰিছে। আৰু ইয়াতে উল্লেখ কৰিছে কাউন্সিলিঙৰ ৰিপৰ্টিং টাইম হ'ল 9:30 to 10:30। ইয়াৰ ভিতৰত মানে ৰিপৰ্ট জনাব লাগিব। আৰু ইয়াতে উল্লেখ কৰিছে কাউন্সিলিং আৰম্ভ হ'ব দিনৰ 11টাৰ পৰা। আৰু ইয়াতে উল্লেখ কৰিছে এডমিশ্যন হ'ব, ডেট মেনশ্যন কৰি দিছে ছেপ্টেম্বৰ মাহৰ 1 তাৰিখ আৰু 2 তাৰিখত বিফার্ম কোর্সৰ এডমিশ্যন হ'ব ইয়াতে উল্লেখ কৰিছে। মানে ছাত্ৰ ছাত্ৰীয়ে ছেপ্টেম্বৰ মাহৰ 1 তাৰিখ আৰু 2 তাৰিখত এডমিশ্যন ল'ব পাৰিব। আৰু ইয়াতে উল্লেখ কৰিছে এডমিশ্যন ফি ডিটেইলছ, ষ্টেট নমিনেট কেটেগৰী কেণ্ডিডেটৰ 6098 দিব লাগিব, টোটেল 6098 এডমিশ্যনৰ সময়ত পে'মেণ্ট কৰিব লাগিব। আৰু এনডাওমেণ্ট কেটেগৰী কেণ্ডিডেটৰ 48,698, বহুত বেছি। যিসকল কেণ্ডিডেট এনডাওমেণ্ট কেটেগৰীৰ হয় সেইসকল কেণ্ডিডেটৰ বহুত পে'মেণ্ট কৰিব লাগিব, টোটেল 48,698। আৰু ইয়াতে উল্লেখ কৰিছে কি কি ডকুমেণ্টছ লৈ যাব লাগিব, PRC লাগিব, কাষ্ট চাৰ্টিফিকেট যদি এপ্লিকেবল হয় কাষ্ট চাৰ্টিফিকেট দিব লাগিব, তাৰপিছত যিসকল ছাত্ৰ ছাত্ৰী গেপ দিছিল সেইসকল কেণ্ডিডেটৰ গেপ চাৰ্টিফিকেট দিব লাগিব, লগতে উল্লেখ কৰিছে মেডিকেল চাৰ্টিফিকেট দিব লাগিব যদি এপ্লিকেবল হয়। EWS যদি কেটেগৰী হয়, যদি এপ্লাই কৰিছিল তেতিয়াহ'লে EWS কেটেগৰীৰ চাৰ্টিফিকেট দিব লাগিব। তাৰপিছত ইয়াতে ছাৰ্ভিচ চাৰ্টিফিকেট বিচাৰিছে ৰাইফলছ, আছাম ৰাইফলছৰ যিবিলাক ছাত্ৰ ছাত্ৰী আছে সেইসকল ছাত্ৰ ছাত্ৰীও ফৰ্ম ফিল আপ কৰিছে, সেইসকল ছাত্ৰ ছাত্ৰীৰ লিষ্ট আহিছে, সেইসকল ছাত্ৰ ছাত্ৰীৰ ছাৰ্ভিচ চাৰ্টিফিকেট দিব লাগিব ইয়াত উল্লেখ কৰিছে। আৰু যিসকল ছাত্ৰ ছাত্ৰী PWD কেটেগৰী হয় সেইসকল ছাত্ৰ ছাত্ৰীৰ চাৰ্টিফিকেট লৈ যাব লাগিব। আৰু যিসকল কেণ্ডিডেট ডিফাৰ্ম কোৰ্চ কৰিছে তাৰপিছত বিফাৰ্ম কোৰ্চৰ এপ্লাই কৰিছিল, যদি শ্বৰ্টলিষ্টেড কেণ্ডিডেটৰ লিষ্টত নাম আহিছে তেতিয়াহ'লে ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰ মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট লৈ যাব লাগিব ইয়াত উল্লেখ কৰিছে। যিমান অৰিজিনেল ডকুমেণ্টছ আছে সেইখিনিৰ লগত লৈ যাব লাগিব, আৰু ডকুমেণ্টছখিনি জেৰেক্স কৰি লৈ যাব লাগিব, অৰিজিনেল লগতে জেৰেক্স কৰি লৈ যাব লাগিব। তাৰপিছত কেণ্ডিডেটৰ এডমিট কাৰ্ড, তাৰপিছত মাৰ্কশ্বীট, পাছ চাৰ্টিফিকেট লৈ যাব লাগিব, HS পাছৰ, মেট্ৰিক পাছৰ অৰিজিনেল, লগতে ছেল্ফ এটেষ্টেড কৰি লৈ যাব লাগিব ইয়াত উল্লেখ কৰিছে। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি কাউন্সিলিং যিখন নোটিছ আছে এই নোটিছটো ডাউনলোড কৰক। আৰু ইয়াতেই লিষ্ট আছে কেণ্ডিডেটৰ লিষ্ট, টোটেল 7টা পেজ আছে। ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি এতিয়াই ডাউনলোড কৰক।